অৱসৰ দিনটোতে পেঞ্চনৰ ফাইল লাভ কৰিলে ৰাজ্য চক্ৰৰ এজন কৰ্মচাৰীয়ে। মৰিগাঁৱৰ লোকনিৰ্মাণ বিভাগৰ ক্ষেত্ৰীয় কাৰ্যালয়ৰ কৰ্মচাৰী শৰৎ ডেকাই অৱসৰৰ দিনটোতে লাভ কৰিলে পেঞ্চনৰ ফাইল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই প্ৰশাসনিক সংস্কাৰৰ ক্ষেত্ৰত গ্ৰহণ কৰা বিভিন্ন পদক্ষেপৰ বাবেই এয়া সম্ভৱ হৈ উঠিছে। পেঞ্চনৰ ফাইলৰ বাবে এতিয়া আৰু কাৰ্যালয়লৈ তাঁত বাতি কাঢ়িব নালাগে অৱসৰপ্ৰাপ্ত চৰকাৰী বিষয়াগৰাকীয়ে। এই সন্দৰ্ভত আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক প্ৰাঞ্জল দাসে। ৰাজ্যত সলনি হৈছে বিভিন্ন বিভাগৰ প্ৰশাসনীয় ব্যৱস্থা, প্ৰশাসনীয় সংস্কাৰ সাধন হৈছে। এটা সময় আছিলে যে এগৰাকী বিষয়া বা এগৰাকী কৰ্মচাৰীৰ অৱসৰ গ্ৰহণৰ পিছত তেওঁ যি যাৱতীয় যিসমূহ তেওঁৰ প্ৰাপ্য, তেওঁৰ যি তেওঁৰ ধন বা অন্যান্য বিভিন্ন সুবিধা পাবৰ কাৰণে বা পেঞ্চন পাবৰ কাৰণে বাট কৰি পাবলগীয়া হৈছিলে। কিন্তু শেহতীয়াকৈ সময় ৰাজ্যৰ বিভিন্ন বিভাগত দেখা গৈছে প্ৰশাসনীয় সংস্কাৰ। আমি উপস্থিত আছোঁ মৰিগাঁৱৰ গড়কাপ্ত বিভাগৰ ক্ষেত্ৰীয় কাৰ্যালয়ৰ সংমণ্ডলত আৰু শৰৎ ডেকা। তেখেত আজি তেওঁ অৱসৰ গ্ৰহণ কৰিছে আৰু অৱসৰৰ দিনাখনেই তেওঁ লাভ কৰিছে তেওঁৰ যি বিভাগীয় যিসমূহ তেওঁৰ যাৱতীয় যি পেঞ্চনৰ যি কাগজ তেওঁ নথি পত্ৰ সকলোখিনি তেওঁক দিয়া হৈছে। আৰু এই আচলতে এটা সুখবৰ। আচলতে বিগত সময়ৰ অভিজ্ঞতাৰ পৰা আচলতে পঢ়া কৰ্মচাৰীসকলৰ অৱসৰ মানে আচলতে এক জ্বালা আছিলে। কি ক'ব আজি আপুনি? আজি এইটো বৰ সুখৰ বিষয়। আগতে আমি নিজেই দেখিছোঁ কৰ্মচাৰীসকলে বহুতো অসুবিধাত ভুগিছিল পেঞ্চনৰ কাৰণে। অফিচে অফিচে কাৰ্যালয়ে কাৰ্যালয়ে ঘূৰি ফুৰিবলগীয়া হৈছিল। মানুহৰ বহুতো পেঞ্চনাৰৰ মানে চেণ্ডেল খুৱাই যাবলগীয়া অৱস্থা হৈছিলগৈ। কোনো কোনো পেঞ্চনাৰে আপোনাৰ পেঞ্চন নোপোৱাকৈও তেওঁলোকে মৃত্যুবৰণ কৰিবলগীয়া হৈছিল। গতিকে এইটো আজি বৰ সুখৰ বিষয়। আজি মই মোক আজি বিদায় জনোৱাৰ সময়তে এই গোটেইখিনি পেঞ্চনৰ পৰা মোক আজি দিয়াৰ কাৰণে মই আমাৰ কাৰ্যবাহী অভিযন্তাৰ লগতে আমাৰ গোটেই কৰ্মচাৰীসকলক মই মোৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু ভাবিছোঁ আগলৈও এনেকেই যাতে পৰম্পৰা সদায় চলি থাকে, আমাৰ অনুজসকলো যাতে এনেকৈ সকলো সুবিধা পাই থাকে তাৰে মই কামনা কৰিলোঁ। নিশ্চয়, আচলতে এটকাও দিবলগীয়া হোৱা নাই। নোহোৱাকৈ তেওঁ আচলতে অৱসৰ দিনাই লাভ কৰিলে যে পেঞ্চনৰ সকলো যি যাৱতীয় নথি পত্ৰ আৰু বিভাগীয় কাৰ্যবাহী অভিযন্তা তেখেত আছে আমাৰ সৈতে। হয়, এইটো এটা আচলতে ভাল পৰম্পৰা, এটা সুস্থ পৰম্পৰা আৰম্ভণি। কি ক'ব? মই এতিয়া চাওক ৰাজ্যত চাৰিওপিনে পৰিৱৰ্তনৰ দিশ আৰম্ভ হৈছে। সকলোৱে নতুন চিন্তা ধাৰণাৰে কাম আৰম্ভ কৰিছে। আমিও ইয়াত মই জইন কৰাৰ পিছৰ পৰা সকলোকে লৈছে আমি সকলোৱে সেৱাৰ মনোভাৱেৰে কাম কৰোঁ। আমাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যি তেনেকৈ সেৱাৰ মনোভাৱেৰে কাম কৰিলে, এইবাৰ আমি তাৰ চাৰিওপিনে ফল দেখিবলৈ পাইছোঁ। মৰিগাঁৱত চাৰিওপিনে পাইছোঁ হালধীয়া গৰু খুঁটি প্ৰকল্পৰ পিছত এতিয়া দেখিলোঁ সকলো ডেকাৰে উদ্যমী হৈ উঠিছে, সকলোৱে কাম কৰিছে। এতিয়া আমি পিছ পৰি থাকিলে নহ'ব, আমিও সেৱাৰ মনোভাৱেৰে যিমানখিনি পাৰোঁ সকলোকে ইনভল্ভ হৈছোঁ। দিনে ৰাতিয়ে আমি যেনেকৈ পাৰোঁ সেৱাৰ মনোভাৱে কাম কৰিছোঁ। সকলোকে সেইটোৱে আহ্বান জনাইছোঁ আৰু একাধিক কৈছোঁ যে গোটেই লিষ্টখন প্ৰিপেয়াৰ কৰিব দিলোঁ কোন কোন মানুহ কোন মাহত ৰিটায়াৰ হ'ব। অলৰেডি উলিওৱা হ'ল, সেই ৰিটায়াৰমেণ্টৰ দিনাখনেই তেওঁ 35 বছৰ, 37 বছৰ, 40 বছৰ চাকৰি কৰাৰ পিছত তেওঁ যাতে কোনদিন মনত এইটো ভাৱ নহয় যে মোৰ লগৰ মানুহখিনিয়ে দেখোন মোক অকণমান হীনমন্যতাত ভোগাইছে। তেওঁ আৰু উৎসাহেৰে যাতে চৰকাৰত যেনেকৈ সেৱা আগবঢ়ালে সমাজৰ কাৰণে সেৱা আগবঢ়াবলৈ, কাৰণ একাধিকসকল এতিয়াও ডেকা হৈ আছে আৰু 20-30 বছৰ দিব পাৰে। এই 30 বছৰ যদি তেওঁ সমাজৰ কাৰণে কিছু কাম কৰিব পাৰে তাৰ এটা অনুপ্ৰেৰণা পাওক। আৰু আহিব লগা দিনবোৰত আমি সকলোৱে যদি এনেকৈ কৰি কাম কৰি যাওঁ, মুখ্যমন্ত্ৰীৰ যিটো সপোন যে আমি প্ৰথম 5খন ষ্টেটৰ ভিতৰত আহিম আৰু সকলোৱে এনেকৈ কাম কৰিলে প্ৰথম 1 নম্বৰ ষ্টেটতে আমি আহিব পাৰিম। আৰু প্ৰধানমন্ত্ৰীৰ যিটো সপোন। হয় প্ৰাঞ্জল দাস, আপোনাক ধন্যবাদ জনাইছোঁ।